আৰ্কেৰ প্ৰিয় কবিতা নিচাৰ মৃত্যু নাই। নীলাঞ্জনা, তুমি সুধিছিলা মোক হৈছেনে নিচা শেষ? নাই হোৱা শেষ মোৰ নিচা, নিচাৰ মৃত্যু নাই। সৰুতে আয়ে দেখুৱাইছিলে আকাশৰ জোন, সেয়া মোৰ নিচা হৈ ৰৈ বৈ থাকিল গোটেই জীৱন। প্ৰতিটো জোনালী নিশা পাৰ কৰোঁ উজাগৰে কথা পাতি জোনৰ সতে, আজিও মই তিতো জোনাকৰ বৰষুণত। পিতায়ে দেখুৱাই দিয়া ৰামধেনুৰ ৰং বিৰঙী নিচাত মই হাবাথুৰি খাওঁ আজিও অৰঙে দৰঙে। চাইকেল চলোৱাৰ নিচাত কিমান যে পৰিছিল পিঠিত ছাট, স্কুলত ছাৰে পঢ়োৱা কবিতাৰ নিচাত বিচাৰি ফুৰিছিলোঁ সেইসকলক। চন্দ্ৰকুমাৰ, হেমচন্দ্ৰ, ৰঘুনাথ, নৱকান্ত, দেৱকান্ত, ৰাম গগৈ কিম্বা জনা নজনা অনেক কবিক। তুমিও জানা মোৰ নিচা, আকণ্ঠ নিচাত নিমজ্জিত হওঁ বৰ্ষাসিক্ত দুপৰ নিশা কবিতাৰ মায়াজালত। তাৰ বাবেই কত গালি কত উপহাস নষ্ট কবি বুলি, তথাপিও এৰিব নোৱাৰো নিচা। তুমিতো জানাই নীলাঞ্জনা, তোমাৰ নিচাটো এদিন হৈ পৰিছিলোঁ পাগলৰ নিচিনা। তোমাৰ নীলাভ দুচকুত ডুব দিয়াৰ যি প্ৰচণ্ড নিচা তুমিওতো বুজিছা। তোমাৰ এই নিচাৰ ৰাগীত আইৰ মৰমো হৈছিল তুচ্ছাতিতুচ্ছ। তোমাৰ নিচা আছিল মৃত্যুঞ্জয়ী। তোমাৰ নিচাতেই কত কবিতাই জনম লৈছিল, কত কবিতা প্ৰেম হৈ নিগৰিছিল। আজিও মাতাল হওঁ শৰৎ বা আহিনত, উদাসীন হওঁ ফাগুনৰ পৰশত কবিতাৰ মাজত, নাইবা তোমাৰ দেহৰ গোন্ধত। কাৰণ একেটাই, নিচাৰ যে মৃত্যু নাই, নিচাৰ জালতেই পথো হেৰাই যায়, নিচাৰ যে মৃত্যু নাই। ধন্যবাদ।